নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ত আমি আপোনালোকৰ লগত আলোচনা কৰিবলৈ আহিছো জীৱন প্ৰেৰণা যিখন নতুন স্কিম আহিছে সেইটো বিষয় চিফ মিনিষ্টাৰ্ছ জীৱন প্ৰেৰণা স্কিম নামৰ এখন নতুন স্কিম মুকলি কৰা হৈছে যাৰ জৰিয়তে যিসকল ক্যান্ডিডেটছে গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেওঁলোকক অহা 12 মাহৰ বাবে 2500 টকাকৈ মাহিলি দিয়া হ'ব এই যিখন স্কিম আছে ইয়াৰ সবিশেষ ইনফৰমেশন আপোনাক আমি এই ভিডিঅ'ত জনাবলৈ গৈ আছো লগতে কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব সেইটো আমি আপোনাক এই ভিডিঅ'ত দেখুৱাম আপোনালোকে এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংক অথবা jobassam.in যদি ভিজিট কৰে আপোনাৰ ওচৰত এতিয়া ডিসপ্লেত দেখা পাই থকা ধৰণৰ এখন পেজ আহিব আমি ষ্ট্ৰেইট ফৰৱাৰ্ড আপোনাক এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে জনাবলৈ গৈ আছো যিহেতু এইটোৱে মোষ্ট ইম্পৰ্টেন্ট ইনফৰমেশন হয় যেটো আপুনি জানিব লাগিব ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়াত প্ৰথমৰ ক্ৰাইটেৰিয়াটো হ'ল ৰেসিডেন্সি অৰ্থাৎ এজন ক্যান্ডিডেট অসমৰ পাৰ্মানেন্ট বাসিন্দা হ'ব লাগিব স্থায়ী বাসিন্দা হ'লে তেওঁ এই যিখন স্কিম আছে ইয়াত এলিজিবল হয় ইয়াৰ লগত দ্বিতীয়খন ক্ৰাইটেৰিয়া যিখন আছে সেইটো হ'ল গ্ৰেজুৱেচনৰ ষ্টেটাস আপোনালোকে এই বছৰত অৰ্থাৎ ফ্ৰেছ গ্ৰেজুৱেট হ'ব লাগিব 2025 বৰ্ষত আপোনালোক পাছ আউট হ'ব লাগিব আৰু যিখন ইনষ্টিটিউটৰ পৰা আপুনি পাছ কৰিব ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিব সেইটো গভৰ্ণমেণ্ট বা পাব্লিক ইনষ্টিটিউট হ'ব লাগিব ষ্টেট বা চেন্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো অসমৰ ভিতৰত অৱস্থিত হ'ব লাগিব মনত ৰাখিব যিসকল ষ্টুডেন্ট ওপেন ইউনিভাৰ্চিটি বা প্ৰাইভেট ইনষ্টিটিউটৰ পৰা নিজৰ গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেওঁলোক এই যিখন স্কিম আছে ইয়াত এলিজিবল নহয় এতিয়া তৃতীয় নম্বৰৰ যেটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সেইটো হ'ল এমপ্লয়মেন্ট ষ্টেটাস এজন ক্যান্ডিডেট যদি আনএমপ্লয়েড হয় তেতিয়াই এই যিখন স্কিম আছে ইয়াত আবেদন কৰিব পাৰিব এতিয়া চতুৰ্থ নম্বৰৰ যেটো ক্ৰাইটেৰিয়া আছে সেইটো হ'ল ফাৰ্দাৰ ষ্টাডিজ এজন ক্যান্ডিডেটে কোনো ধৰণৰ প্ৰফেশনাল বা ভোকেশনাল কোৰ্সেছত তেওঁ এডমিশন লোৱা হ'ব নালাগিব অৰ্থাৎ তেওঁ গ্ৰেজুৱেট হ'ব লাগিব আৰু এই যিসমূহ কোৰ্স আছে সেই সময়ত কোনো ধৰণৰ এডমিশন লোৱা হ'ব নালাগিব তেতিয়াহে তেওঁ এই স্কিমৰ বাবে এলিজিবল হ'ব এক্সক্লুজন বেছড অন আদাৰ স্কিম অৰ্থাৎ যিসকল ক্যান্ডিডেটছে মুখ্যমন্ত্ৰী নিযুত মইনা স্কিমৰ অধীনত অলৰেডি বেনিফিট লাভ কৰি আছে তেন্তে তেওঁলোক এই স্কিমৰ বাবে এলিজিবল নহব এতিয়া যেটো অন্তিমটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে সেইটো পেৰেন্টেল ষ্টেটাস এক্সক্লুজনছ আপোনালোকে দেখা পাই আছে ইয়াত চাৰিটা এক্সক্লুজনছ আছে সেইসমূহ আপোনালোকে ভালকৈ পঢ়ি ল'ব যদি আপোনালোকে এইসমূহ এক্সক্লুজনত পৰে তেতিয়াও এই যিখন স্কিম আছে ইয়াৰ বাবে এলিজিবল নহয় অৰ্থাৎ যিসকল এই এক্সক্লুজনত নপৰে তেওঁলোকেহে স্কিমত আবেদন কৰিব পাৰিব এতিয়া ভেৰিফিকেশন টাইমলাইন দিয়া আছে ইয়াত দেখা পাই আছে ইয়াত এটা টাইমলাইন আছে ইনষ্টিটিউটে যেতিয়া আপুনি এপ্লাই কৰিব তাৰ পাছত তেওঁলোকে ভেৰিফিকেশন কমপ্লিট কৰিব বাই 31 ডিসেম্বৰ অৰ্থাৎ 31 ডিসেম্বৰ আগে ইনষ্টিটিউট সকলে নিজৰ যেটো ভেৰিফিকেশন প্ৰক্ৰিয়া আছে সেইটো সম্পূৰ্ণ কৰিব ডিপাৰ্টমেন্ট যেটো আছে সেই ডিপাৰ্টমেন্টে 10 জানুৱাৰীৰ ভিতৰত বেনিফিচিয়াৰী লিষ্ট প্ৰিপেয়াৰ কৰিব ভেৰিফিকেশন কমপ্লিট কৰি আৰু যেটো এমাউন্ট আছে সেইটো 1 ফেব্ৰুৱাৰী 2026 ৰ পৰা ডিবিটিৰ জৰিয়তে যিসকল এলিজিবল বেনিফিচিয়াৰী হ'ব তেওঁলোকৰ বেংক একাউণ্টত পঠিয়াই দিয়া হ'ব এতিয়া যেটো মুখ্য মেইন পাৰ্ট আছে এই ভিডিঅ সেইটো আমি দেখুৱাবলৈ গৈ আছো আপোনালোকে কেনেকৈ এই জীৱন প্ৰেৰণা নামৰ স্কিমত এপ্লাই কৰিব সেইটো আমি আপোনাক এই ভিডিঅত দেখুৱাম আপোনালোকে ভিডিঅ ডেসক্ৰিপচনত লিংক পাব সেই ভিডিঅ ডেসক্ৰিপচন ভিজিট কৰি এনেধৰণে স্ক্ৰল ডাউন কৰিলে আপোনালোকে শেষত দেখা পাব এটা ইম্পৰ্টেন্ট ডেট আৰু ইম্পৰ্টেন্ট লিংকৰ সেকশন ইম্পৰ্টেন্ট ডেটত আপোনালোকে দেখা পাই আছে এপ্লাই ষ্টাৰ্ট ডেট আৰু এপ্লাই এণ্ড ডেট ইয়াত 3 নৱেম্বৰৰ পৰা অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে এই আঁচনিৰ বাবে আৰু লাষ্ট ডেটটো হ'ল 30 নৱেম্বৰ ইয়াত ভেৰিফিকেশনৰ ডিটেইলছ দিয়া আছে এমাউন্ট ট্ৰান্সফাৰ হোৱা ডেট দিয়া আছে আপোনালোকে চাব পাৰে এতিয়া যেটো এপ্লাইড প্ৰসেস আছে সেইটো আমি আপোনাক দেখুৱাবলৈ গৈ আছো আপোনালোকে যাব লাগিব ইম্পৰ্টেন্ট লিংকৰ সেকশনত ইয়াত সৰ্বপ্ৰথমে আপোনালোকে দেখা পাই আছে এপ্লিকেশন ফৰ্ম অৰ্থাৎ এই যিখন এপ্লিকেশন ফৰ্মৰ ৰাইট সাইডে ক্লিক হিয়া লিখা বাটন আছে এই বাটনটোত আপুনি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰিলে আপোনালোকৰ যেটো অনলাইন আবেদনৰ পৰ্টেল আছে সেইটো লোড হ'ব যেতে আপুনি লিংকটো ক্লিক কৰিব আপোনাৰ ওচৰত এতিয়া ডিসপ্লে দেখা পাই থকা ধৰণৰ এখন পেজ আহিব এই পেজত আপুনি অলপ স্ক্ৰল ডাউন কৰিব লাগিব আৰু কন্টিনিউ এজ এ গেষ্ট লিখা বাটন যেটো আছে সেইটোত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত অন্য এটা পেজ আহিব এই পেজত আকৌ স্ক্ৰল ডাউন কৰি এডুকেশ্যন লিখা এই যিখন টেক্সট আছে ইয়াত ক্লিক কৰিব লাগিব তাৰ লগে লগে ইয়াত আপুনি দেখা পাব চিফ মিনিষ্টাৰ্ছ জীৱন প্ৰেৰণা স্কিম এই হালধীয়া কালাৰৰ টেক্সটত আপুনি আকৌ ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে কেইটামান কোৱেশ্চনছ আহিব সেই কোৱেশ্চনছৰ আপোনালোকে সঠিককে এনসাৰ দিব লাগিব মই যেনে ধৰণে এনসাৰ দি আছো সেই একে ধৰণে আপোনালোকে এনসাৰ দিলে আপোনাৰ এই কোৱেশ্চনসমূহ সম্পূৰ্ণ হৈ যাব কোৱেশ্চনসমূহৰ এনসাৰ দিয়া লগে লগে আপোনাৰ ওচৰত এনে ধৰণৰ এটা বক্স আহিব ইয়াত আপোনালোকে আপোনালোকৰ 10 ডিজিটৰ মোবাইল নম্বৰ দিব লাগিব মোবাইল নম্বৰটো এন্টাৰ কৰাৰ পাছত আপোনালোকে এই যিখন টেক বক্স আছে ইয়াত টেক কৰি দিব লাগিব টিক কৰাৰ লগে লগে ৰিকুৱেষ্ট ওটিপি লিখা বাটনটো এক্টিভ হ'ব ইয়াত আপুনি ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে আপুনি যেটো নম্বৰ দিছে তাত এটা ওটিপি আহিব সেই ওটিপিটো ওটিপি বক্সত ভৰাই সাবমিট লিখা বাটনটোত ক্লিক কৰিব লাগিব সাবমিট লিখা বাটনটোত ক্লিক কৰাৰ লগে লগে আপোনাক এটা পাসওয়াৰ্ড বনাব দিব আপুনি নিউ পাসওয়াৰ্ডৰ ঠাইত পাসওয়াৰ্ড এন্টাৰ কৰি আকৌ কনফাৰ্ম পাসওয়াৰ্ডৰ ঠাইত একেইটো পাসওয়াৰ্ড এন্টাৰ কৰি আপুনি সাবমিট লিখা বাটনটোত ক্লিক কৰিব লাগিব এই পাসওয়াৰ্ডৰ জৰিয়তে আপুনি আগত যেতিয়া আকৌ নেক্সট বাৰলৈ এই
পোৰ্টেলত আহিব তাত লগইন কৰিব পাৰিব পাছৱৰ্ড বনাই যেতিয়া আপুনি প্ৰচিড কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এখন পেজ আহিব ইয়াত দেখা পাই আছে প্ৰচিড টু এপ্লাই লিখা এটা বাটন আছে ইয়াত আপোনাক কি লাগিব সেইটো দেখুৱাই আছে ৰিকোয়াৰ্ড ডকুমেন্টত আপোনাক লাগিব আধাৰ কাৰ্ড গ্ৰেজুৱেচনৰ সাৰ্টিফিকেট বা যিখন প্ৰভিজনাল সাৰ্টিফিকেট আপোনাৰ কলেজৰ ফালৰ পৰা দিয়া হ'ব সেইটো আপুনি ইয়াত দিলে হ'ব এতিয়া প্ৰচিড টু এপ্লাই লিখা যিটো বাটন আছে ইয়াত আমি ক্লিক কৰিব লাগিব তাৰ পিছত আপোনাৰ ওচৰত এনে ধৰণৰ এপ্লিকেন্ট ডিটেইলছ অফ ফৰ্ম লোড হ'ব এই ফৰ্মত আপুনি সৰ্বপ্ৰথমে আপোনাৰ নাম দিব লাগিব ফুল নাম এজ পাৰ আধাৰ কাৰ্ড তাৰ পিছত ফাদাৰ বা মাদাৰৰ নাম দিব লাগিব তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ দিব লাগিব ডিডি এমএম ৱাইৱাই ফৰ্মেটত তাৰ পিছত আপোনাৰ জেন্ডাৰ চুজ কৰিব লাগিব হেকে ধৰণে আপোনাৰ মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছ দিব লাগিব বাকি আধাৰ কাৰ্ড পান কাৰ্ডৰ যিটো নম্বৰ আছে সেইটো অপচনেল হয় আপুনি যদি দিব বিচাৰে তেন্তে দিব পাৰে তাৰ পিছত এনৰোলমেন্ট নম্বৰ আৰু ৰেজিষ্ট্ৰেচন নম্বৰ অফ দ্য ইনষ্টিটিউট অবলিক কলেজ অৰ্থাৎ আপোনাৰ যিটো ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট আছে গ্ৰেজুৱেচনৰ সেইটো যিটো ৰেজিষ্ট্ৰেচন নম্বৰ আছে সেইটো আপুনি ইয়াত দিব লাগিব তাৰ পিছত আপুনি সাবমিট লিখা বাটনটোত ক্লিক কৰিব পাৰে তাৰপিছত আপোনাৰ ওচৰত আহিব এপ্লিকেন্ট এড্ৰেছ ডিটেইলছ ইয়াত আপুনি এপ্লিকেন্ট এড্ৰেছ ডিটেইলত আপোনাৰ ডিস্ট্ৰিক্ট আপোনাৰ সাব ডিভিজন আৰু আপোনাৰ পিন কোড দিব লাগিব এই ইনফৰমেশন দিয়াৰ পিছত আপুনি দিব লাগিব আপোনাৰ এডুকেশনাল কোৱালিফিকেশন ইয়াত দেখা পাই আছে আপুনি কোনটো ইনষ্টিটিউটৰ পৰা আপোনাৰ যিখন কোৱালিফিকেশন আছে গ্ৰেজুৱেচন কমপ্লিট কৰিছে সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব লাগিব হেকে ধৰণে আপোনালোকে সিলেক্ট কৰিব লাগিব কোনটো কলেজৰ পৰা আপোনালোকে আপোনালোকৰ যিটো গ্ৰেজুৱেচন আছে সেইটো কমপ্লিট কৰিছে যেতিয়া আপুনি ইউনিভাৰ্সিটি সিলেক্ট কৰি লব আপোনাৰ ওচৰত এনে ধৰণে কলেজ আহিব হেকে ধৰণে কোনটো ডিস্ট্ৰিক্টৰ পৰা আপোনালোকে আপোনালোকৰ গ্ৰেজুৱেচন কমপ্লিট কৰিছে সেইটো ইয়াৰ পৰাই পাব কোনটো দিনা আপোনালোকে নিজৰ গ্ৰেজুৱেচন কমপ্লিট কৰিছে সেইটো যিখন ৰিজাল্ট ওলাইছিলে লাষ্ট সেমিষ্টাৰৰ ফাইনেল সেমিষ্টাৰ সেইটো ইয়াত সিলেক্ট কৰি দিব এডুকেশনাল কোৱালিফিকেশনৰ ডিটেইলছ দিয়াৰ পিছত আপোনালোকে এপ্লিকেন্ট বেংক ডিটেইলছ এই যিখন সেকশন আছে ইয়াত দিব লাগিব ইয়াত আপোনাৰ বেংক একাউণ্টত কেনে ধৰণে নামটো লিখা আছে হেকে ধৰণে নামটো ইয়াত দিব লাগিব একাউণ্ট নম্বৰ ইয়াত ভৰাব লাগিব বেংক অৰ্থাৎ কোনটো বেংকৰ হয় ষ্টেট বেংক বিভিন্ন ধৰণৰ বেংক আছে ইয়াত আপুনি সেই বেংকটো সিলেক্ট কৰি ল'ব হেকে ধৰণে কোনটো ব্ৰাঞ্চত আপোনাৰ একাউণ্ট আছে সেইটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব আইএফএসচি কোড ইয়াত লোড হ'ব সেইটো আপুনি এনে ধৰণে সিলেক্ট কৰি ল'ব পাৰিব হেকে ধৰণে সাপোৰ্টিং ডকুমেন্ট দেখা পাই আছে ইয়াত আধাৰ কাৰ্ড দিব লাগিব আপোনালোকৰ যিখন আধাৰ কাৰ্ডৰ সাইজ হ'ব সেইটো 200 কেবিতকৈ তলত হ'ব আৰু ইয়াত জেপিজি পিএনজি এই তিনিটা ফৰ্মেটৰ ভিতৰত এখন হ'ব লাগিব তেতিয়া এই ফাইলটো আপলোড হ'ব ইয়াৰ লগত আপোনালোকে ইফালে দেখা পাই আছে আপোনাৰ যিখন প্ৰভিজনাল সাৰ্টিফিকেট বা গ্ৰেজুৱেচনৰ সাৰ্টিফিকেট সেইটো একেই 200 কেবিৰ তলত হ'ব লাগিব একেই ফাইল ফৰ্মেটত ইয়াত দুটা ফাইলটো আপলোড কৰিব লাগিব আপলোড কৰাৰ পাছত আপোনালোকে এনে ধৰণে কনসেন্ট দিব লাগিব আৰু যিখন আপোনাৰ এই ক্যাপচা 712265 সেইটো এন্টাৰ কৰি যদি সাবমিট বাটনটো ক্লিক কৰি দিয়ে আপোনাৰ এপ্লিকেশনটো সাবমিট হৈ যাব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া চিফ মিনিষ্টাৰ্ছ জীৱন প্ৰেৰণা স্কিমত অনলাইন এপ্লাই কৰাৰ যদি আপোনালোকে এই ভিডিঅটো চাই ভাল পাইছে তেন্তে এই ভিডিঅটোক লাইক কৰক এনে ধৰণৰ ফিউচাৰ আপডেট পাবলৈ আমাৰ এখন চেনেলক সাবস্ক্ৰাইব কৰক এই ভিডিঅটো চোৱাৰ বাবে আপোনাক ধন্যবাদ